স্বাগতম জানালো অন্য এটি ভিডিঅ'লৈ মই পুনৰ উপস্থিত হৈছোঁ। আজি গাহৰি মাংসৰ আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। তো ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই গৈ থাকোঁতে মই কি ধৰণে বনাওঁ তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া মই মাংস কিনিবলৈ যাওঁ দেই। পালোহি মাংসৰ দোকানত। এতিয়া মাংস লৈ আছোঁ মই আহি পালোঁ। যি গৰম লাগিছে মানে এয়া মাংস, তাৰপিছতে এই অকণমান শাক খাব মন গৈছে, শাক কিনি লৈ আহিছোঁ। তাৰপিছত ভোট জ্বলাও আনিলোঁ 4টা, পৰ্কৰ আচাৰত দিবৰ কাৰণে ভোট জলকীয়া আনিলোঁ। গাহৰিখিনি মই এতিয়া পৰিষ্কাৰকৈ ধুই লৈ কুকাৰত বইল কৰি ল'ম 3টা চিটি দি। বইল কৰি থকাখিনি নেদেখাওঁ আৰু ভিডিঅ'টো বেছি দীঘল হৈ যাব, নহ'লে আপোনালোকে চাই আমনি পাব। এইখিনিতে ধুনীয়াকৈ ধুই লওঁ। এয়া মোৰ মাংসখিনি বইল কৰি হৈ গ'ল, পৰিষ্কাৰকৈ ধুই ল'লোঁ। এই আচাৰখন বনাবৰ কাৰণে লৈ লৈছোঁ 3টা ভোট জ্বলা আৰু নেমু এডোখৰ, নহৰু আদা থেঠেলিয়াই লৈছোঁ। এয়া লৈছোঁ মই গৰম মছলা পাউডাৰ, এয়া লৈছোঁ মই জিৰা পাউডাৰ, এয়া লৈছোঁ মই ধনিয়া পাউডাৰ। এইখিনি মই নিজে গুড়ি কৰি লোৱা হয়, ইমান মিচমিচিয়াকৈ গুড়ি কৰা নহয়, দেখিবলৈ পাইছে। মেৰি ৰেড চিলি পাউডাৰ, কালজিৰা অলপ দিম যিহেতু আচাৰ হয় সেইকাৰণে, আৰু মিঠি এইখিনিয়ে দিম। লগাই ল'ম। কেৰাহীটো গৰম হৈ গৈছে, অকণমান দিম এতিয়া ইয়াতে মিঠাতেল। ইমান বেছিকৈ দিয়া নাই, অকণমানেই দিছোঁ তেল, যিহেতু মাংসখিনিৰ পৰা তেল ওলাবই। এতিয়া দিম মাংসখিনি। কালজিৰা, এনেধৰণে বহলাই ল'ম। তাৰপিছত মই এতিয়া ইয়াতে দিম নহৰু যিখিনি থৈ দিছিলোঁ আৰু আদা। জিৰা, গৰম মছলা, তাৰপিছতে দিম এতিয়া মই ৰেড চিলি পাউডাৰ কালাৰৰ বাবে, তাৰপিছতে দিম ভোট জ্বলা, জ্বলাকেইটা বহুত জ্বলা আছে সেইকাৰণে 2টাই দিলোঁ। মই 3টা দিম বুলি ভাবিছিলোঁ বাৰু ভোট জ্বলা, কিন্তু মই 2টাই দিলোঁ, বহুত জ্বলা আছে জলকীয়াকেইটা। এনেধৰণে কম জুইত আৰু অলপ সময় ভাজি লওঁ। মই ভোট জ্বলাকেইটা অকণমান ভাঙি দিওঁ। এইখিনি ইমানো মৰমৰীয়া কৰিব নালাগে, মই আৰু অলপ টাইম ভাজিম, তাৰপিছত উঠাই দিম। নেমু চেপি দিম এতিয়া।
মোৰ নিমখৰ পৰিমাণটো কম হৈছে আৰু অকণমান দিম নিমখ। খুবই জলদি হৈ যায় আচাৰবিধ, ইমান দেৰি সময়ো নালাগে বনাবৰ কাৰণে। হৈ গ'ল এতিয়া মোৰ আচাৰখন ৰেডি। মই এতিয়া গেছটো বন্ধ কৰি দিওঁ। বন্ধ কৰি দিলোঁ গেছটো। এইখিনি অলপ ঠাণ্ডা হওক, তাৰপিছত মই ইয়াতে ভিনেগাৰ এড কৰিম। এতিয়া মই এটা কাঁচৰ বৈয়াম লৈ লৈছোঁ, ইয়াতে ভৰাম। এতিয়া মই দিম ইয়াত ভিনেগাৰ। ভিনেগাৰ দি এতিয়া মই এইখিনি মিক্স কৰি লৈছোঁ। চাৰিওফালে ধুনীয়াকৈ মিক্স কৰি লৈছোঁ ভিনেগাৰখিনি দি। এই কাঁচৰ বৈয়ামটোত এতিয়া ভৰাই ল'ম। কাঁচৰ বৈয়ামত আচাৰ ভৰালে ভাল, খুবেই ভাল, সকলোৱে জানে, সেইকাৰণে কাঁচৰ বৈয়ামত মই ভৰাই দিম। ভৰাই ৰাখি দিম, যেতিয়া খাম আৰু ওলাই খুলি খাম আৰু। এতিয়া নাখাওঁ বাৰু, আৰু এমাহমান পিছত খাম। অকণমান হেঁচি দিওঁ, ফুল নহ'বই, আধাই হ'ব। এতিয়া মোৰ পৰ্ক পিকেলখিনি হৈ গ'ল ৰেডি। এতিয়া মই ধুনীয়াকৈ টাইটকৈ ঢাকনি লগাই থৈ দিম, আৰু যেতিয়াই খাব ইচ্ছা তেতিয়াই ওলাই খাম।